উত্তৰ পূবৰ প্ৰথমখন স্বতন্ত্ৰ কোভিড 19 হাস্পাতাল উদ্বোধন কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যৰ স্বাস্থ্যখণ্ডলৈ নতুন সংযোজন জিএমচিএইচত মুকলি কৰা হ'ল স্বতন্ত্ৰ কোভিড 19 হাস্পাতাল। ১৫০ কোটি টকাৰ খৰচ সাপেক্ষে নিৰ্মাণ ছুপাৰ স্পেচিয়েলিটি হাস্পাতাল য'ত আছে 184টা ৱাৰ্ড আৰু 50টা আইচিইউৰ ব্যৱস্থা। ৰাজ্য চৰকাৰে কোভিড 19 প্ৰতিৰোধৰ বাবে নিৰন্তৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। আজি গুৱাহাটী মেডিকেল কলেজ হাস্পাতাল প্ৰাংগণত উত্তৰ পূবৰ প্ৰথমখন স্বতন্ত্ৰ কোভিড 19 হাস্পাতাল উদ্বোধন কৰি ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ উন্নয়নৰ ক্ষেত্ৰত এক খোজ আগবঢ়াইছে ৰাজ্য চৰকাৰে। 237খন বিছনাযুক্ত এই স্বতন্ত্ৰ কোভিড 19 হাস্পাতালখন আজি মুকলি কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পূৰ্বতে নিৰ্মাণ কৰা এই 4-মহলীয়া ছুপাৰ স্পেচিয়েলিটি হাস্পাতালখন বৰ্তমান সম্পূৰ্ণৰূপে কোভিড 19 ৰোগত আক্ৰান্ত ৰোগীৰ বাবে মুকলি কৰি দিয়া হৈছে। কোভিডৰ বিৰুদ্ধে আমি যিখিনি কাম কৰি আহিছোঁ, ৰাইজক সকাহ দিবলৈ যি নিৰন্তৰ প্ৰচেষ্টা চলি আহিছে, তাত আজি আমি এটা উল্লেখযোগ্য মাইলৰ খুঁটা অতিক্ৰম কৰিবলৈ সক্ষম হৈছোঁ। উত্তৰ পূব বা এক কথাত ক'ব গ'লে পূৰ্ব ভাৰতৰ প্ৰথমখন স্বয়ংক্ৰিয় কোভিড হস্পিটেল আজি আমি গুৱাহাটী মেডিকেল কলেজৰ প্ৰাংগণত উদ্বোধন কৰিছোঁ। প্ৰায় 150 কোটি টকা খৰচেৰে নিৰ্মাণ হোৱা এই বিল্ডিংটো আমাৰ ছুপাৰ স্পেচিয়েলিটিৰ প্ৰায় 6টা ডিপাৰ্টমেণ্ট অনাৰ বাবে প্ৰথমতে আমি কাম আৰম্ভ কৰিছিলোঁ। যেতিয়া কোভিড আক্ৰমণ আৰম্ভ হয়, সংক্ৰমণ আৰম্ভ হয়, তেতিয়া আমি ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছিলোঁ যে কোভিড শেষ নোহোৱা পৰ্যন্ত ইয়াক আমি সম্পূৰ্ণ এখন কোভিড হস্পিটেললৈ ৰূপান্তৰ কৰিম। এই হাস্পাতালখনত কোভিড 19 প্ৰতিৰোধৰ বাবে সংযোজন ঘটোৱা হৈছে কানাডাৰ পৰা আমদানি কৰি অনা আল্ট্ৰাভায়লেট ৰেডিয়েশ্যনযুক্ত অত্যাধুনিক চিকিৎসাৰ সঁজুলি। এই নতুন হাস্পাতালখনত প্ৰয়োজন অনুসৰি অতিৰ ব্যৱস্থাও কৰা হৈছে। আমাৰ ডাইৰেক্টলি কোভিডত অতিৰ প্ৰয়োজন নহয়, কিন্তু চাৰ্জিকেল পেচেণ্ট এজনৰ যদি অতি হয় আৰু চাৰ্জিকেল পেচেণ্ট এজনৰ যদি কোভিড হয় আৰু তেওঁক চাৰ্জাৰী কৰাটো প্ৰয়োজনীয় কোভিডৰ মাজতে, তেনেকুৱাও যদি আমি জটিল অস্ত্ৰোপচাৰ কৰিব পাৰোঁ, তেনেকৈ ইয়াত আমাৰ অপাৰেশ্যন থিয়েটাৰো বনোৱা হৈছে আৰু যিমানখিনি আধুনিক ব্যৱস্থা লাগে গোটেইখিনি ইয়াতে আমি সমাৱেশিত কৰিব পাৰিছোঁ। আজি মুকলি কৰা এই স্বতন্ত্ৰ কোভিড 19 হাস্পাতালখনে কৰোনা প্ৰতিৰোধৰ ক্ষেত্ৰত কিছু সকাহ প্ৰদান কৰিব বুলি আশা কৰা হৈছে। মৃদুস্মিতা চৌধুৰীৰ ৰিপৰ্ট, ডিডি নিউজ, গুৱাহাটী।